হাজবেণ্ড, এতিয়াতো এইকণ সময়ত হাজবেণ্ডৰ চবতকৈ বেছি প্ৰয়োজন হয়। আম্মায়ো গালি দি আছে, ঘৰত যাম নে নাযাম বা তাত নাথাকিলে বাছিৰ কাৰ ল'ৰা হয়, এটা কমেণ্ট আহে, কিছুমান কমেণ্ট কৰি মানে কৰোঁতে আপোনালোকে নিজে বুজিবচোন যে এইফালে নাযাবা, সেইফালে খাব দৌৰিছে দেখিছে কেনেকে, এইফালে আহাচোন, এইফালে আহা, এইটো শুনাচোন, অ মানে কি আছিলে, অ মানে আই ন, এইফালে নাযাবা, সেইফালে খাব দৌৰিছে দেখিছে কেনেকে, এইফালে খাব এইটো চোৱা, এইটো চোৱা, এইটো চোৱা, এইটো শুনাচোন, মই তোমাক এটা কুৱেশ্যন, এইখনত বহা, এইখনত বহা, আমাৰ আমাক লিজা ইয়াত বহিব, ভৰিখন উঠাই লোৱা, ভৰিখন উঠাই লোৱা, পঢ়ি আছিলা, পঢ়ি থাকিবা দে জান, পঢ়া, অঁ শুনাচোন, তোমাৰ নামটো কি আছিলে, কৈ দিয়া, তোমাৰ নামটো কৈ দিয়া, দেখিছ এতিয়া নকৰে আৰু, এতিয়া ফুলিব, এতিয়া ফুৰিব সি, তোমাৰ নামটো কৈ দিয়া, নামটো কোৱা, নাম বাছিৰ, তোমাৰ আব্বু নামটো কি হয়, আব্বু ৰিজুমণি, আৰু আম্মি নামটো কি, আম্মি নামটো, আম্মি হা, আম্মি দাদী কৰে, দাদী কি কৰি আছে, দাদী কি কৰি আছে, শুনা না, দাদী কি কৰি আছে, দাদী কি কৰি আছে, হা, এডাল কি হয়, এডাল কি, মই এইটো পিন্ধিছোঁ যে এডাল কি, হা, এটা কুৱেশ্যন আহিছিলে, ৰ'ব মই এইটো কেমেৰাদিহে ধৰোঁ, এতিয়া ল'ৰাটো বাছিৰ কাৰ ল'ৰা হয়, এটা কমেণ্ট আহিছিলে, ত' বাছিৰ হৈছে 2021 চনত যে এখন বিয়া হৈছিলে, 22ত নহয়, 22তো বাৰ বিয়া হৈছিল, বাৰ বিয়া হৈছিলে, ই তেতিয়া গাত আছিলে মাকৰ, মানে প্ৰেগনেণ্ট আছিলে মাক, বিয়া খাব পৰা নাছিলে, 2023ত গুড বয়, 2023ত 2022ত অ নহয় 2022ত 2022ত নহয় ৰবা, 2022ত ইহঁত মাকৰ বিয়া হৈছে, 2022ত মাকৰ বিয়া হৈছে, আৰু 2023ত ইহঁত ই 2023ত ই জন্ম হৈছে, আৰু 2023ত বাৰ বিয়া হৈছিলে, আৰু তাৰপিছতে বিয়া খাই মই হায়দৰাবাদ গৈছিলোঁ, মনত আছে চাগে, ত' সেই বিয়াখন যে আছিলে যে মামাজনৰ, সেই মামাজনৰ ল'ৰা হয় ই, মোৰ কমেণ্ট আহি আছিলে মানে, মই সেইকাৰণে ক'লোঁ দেই তাক, কৈছোঁ কি কৰি আছে, তোমাক মই কি কৈছোঁ বাৰু, কি কৈছোঁ, কি কৰি আছা তুমি, মাম্মা, এইবিলাক আছোঁ, অথনি সি কিবা কিবি কৈ আছিলে, এতিয়া সি মানে এইটো উত্তৰ নিদিয়ে আৰু, কাৰণ এটা টাইম থাকে ন, সৰু ল'ৰা ছোৱালী নহয় জানো, দেখিছে এইবোৰ কৰি থাকে, কিবা কিবি কৰি থাকে, বাৰু ঠিক আছে, এতিয়া আৰু আৰম্ভ কৰা নাই, ব্লগ মই আৰম্ভ কৰি আছোঁ, জাষ্ট হেই গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, স্বাগতম জনাইছোঁ এন আৰ টি ব্লগলৈ, আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে, এইফালে মা কটাৰীখন লৈ ল'লে, মাইনা ল'লি কটাৰীখন, দিয়া দিয়া, ই নালাগে দে, তহঁতৰ মৰিব নালাগে, এইটো দে, এইটো ওপৰলৈ দে, যি গোন্ধাইছে ওপৰলৈ দে, মানে আমাৰ এটা মানি প্লেণ্ট আছে, এটাই হয় মানি প্লেণ্টটো, মানে উভতাই দে, উভতাই দে এইখিনি জেগাত, তো মানি প্লেণ্টটো একদম হেৰি হৈ গৈছেগৈ, মই একেবাৰে ভাল টেমাটোহে লৈছোঁ, কি টেমা আছে, অঁ দিয়া দিয়া, হা না হা না, বঢ়িয়া, উভতাই দিয়া, উভতাই দিয়া, এটা এবাৰ মাৰোঁতে একো নহয় দে, নেকি একো নহ'ব, একো নহয়, তাৰপৰা মাতি ভৰাগে বল, উঠিয়া, অঁ উশাহ ল'বলি ভৰা, মই ভৰাবলৈ হ'লে মই ইমান দিনে কামটো পেলাই নাথাকিম, আম্মা এইটো দিয়া, এইটো দিয়া, ও বা কাষখন চাওক কেনেকুৱা ক'লা, বৰষুণ আজি ঠিকছে আহিব, লাহেকৈ এনেকৈ দিয়াচোন, লাহেকৈ দিয়াচোন, সেইটোতে ভৰাই দে, সেইটোতে এইটো ভৰাই দিবি, তেতিয়া ডাবল লেয়াৰ হ'ব ন, অলপমান হেৰি হ'ব, বেছ এটা দিলে হ'ল, পানীটো যেনে তেনে গ'লেই হ'ল আৰু, অঁ সেইটো ইয়াত ভৰাই দে, সেইটো ইয়াত ভৰা,
দিলে দে আমায় নখ কেটা লেতেরা হবো বলে ভাবি নালে তো মানি প্লেন্ট কেটা লয় নগে রব মানি প্লেন্ট কেটা মানে শুকাই গেছেগে আর মানে ভাল না পাও হায়দ্রাবাদত তো দেখিছে সাগে একদম পুরা ডাঙর হয়ে গেছে আর মানে তেনেকেই ভাল পাও এয়া রব দেখাই আছো আর মানি প্লেন্ট থাকার পিছত যদি আর শুকাবলে লয় তাহলে আপনার সেটার ভালো নহয় ভাল আমি এটাকে কই থাকবো মানে ফুলকে ভরা অ এটা এইকেডাল এইকেডাল দে মোর দে এইকেডাল এটা ইয়াত দে ভরাই দে এটা পাত ফালি ফালি সিগি তো অ পুরা পাত তো ফটলি দে কোন দে মাটি এটু এটু রহ মই কেছি এখন আনুগে এজন মানে কাটি দিব লাগিব এইখিনি কাৰণে কাটি দিছো এই শিপাডালে হৈতে প্রথম ইয়াত ৰুম বিসমিল্লাহ এতিয়া এইখিনিও বৰ এটা ভাল নহয় চাগে জেগাটো কাটি দিম এইডাল শিপাই সৈতে কাম দিব ওকে এইখিনি কাটি কাটি দিম নালাগে নিদিম আকৌ এতিয়া এইখিনিটো কাটি দিম এতিয়া এইটো সৈতে এতিয়া এনেকৈ কৰি অকণমান পানী এতিয়া মাইনাই দি দিব আৰু এইটো বস্তু এটা ক'ত ৰাখিম বেছি পোহৰ পোৱা ঠাইত ৰাখিলে নহ'ব ক'ত ৰাখিম এনা নতুন ঘৰটো ভিতৰত থৈ দিম বাৰাণ্ডাখনৰ এই মাটি লাগি হেৰি হৈ যাব নহয় নেলাগে দে মই ৰাখিম ক'ৰবাত এতিয়া ভিতৰত অকণমান এনেকৈ পানী চিটাই এনেকৈ যা মোৰ নখকেইটাৰ গোটেই মাটি সোমাই গ'ল কাৰণ মোৰ অকণমান অকণমান দীঘল আছিলে হয় হয় কিমান দেৰি বেছি বৰষুণ সৰসৰীয়া বৰষুণ ইফালে আমাৰ কাম কৰা ল'ৰাকেইটাই মচলা বনাইহে আছিলে আৰু পুৰা দিছে আজি পানীটো চাউণ্ডটোৱে যোৱা নাই পানীটো চাউণ্ডটোৱে যোৱা নাই মই ভাবিলোঁ পানী দি আছেনে নাই ইফালে ৰাতিপুৱা 8:12 হৈছে আৰু ইফালে কালি যে ফ্ল'ৰ কৰি গৈছিলে ইয়াত পানী দি আছে আৰু আজি হৈছে নেক্সট ডে আৰু মই ইয়াত তাতে বহি পেলাই বাহিৰৰ পৰিৱেশ এনজয় কৰি আছিলোঁ ঠিক আছে হ'ব এয়া কালি ইয়াতে যাম মই নহ'লে এয়া ধৰ এইখিনি জেগাতে কৰা হ'ল এইটো এইটোত কালি মানে দুইবাৰ কৰা হ'ল এখন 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 ৱালাত আৰু এইখনত অলপৰলৈকে এইখিনি কৰা হোৱা নাই এইটো ছাইড আধা কৰা হ'ল আৰু এইফালে এয়া চব ওৱান টাইমকৈ লগোৱা হৈ আছে কাৰণ এয়া দেখিছে কালাৰ ইয়াতে পানী দি আছে বাৰু মই যে চেণ্ডেল গাইজ পিন্ধিবই নোৱাৰোঁ জানেনে একদম গৰম লাগে মই চেণ্ডেল পিন্ধিবই নোৱাৰোঁ এতিয়া অথচ বোলে ঠাণ্ডাও পৰিছে তথাপিতো মোৰ গৰমেই গৰম ৰাতি ইমান বৰষুণ দিছে মাহঁতে কম্বল লৈ লৈছে নাই মায়ে কম্বল নল'লে চাগে মাহঁতে গমেই নাপায় বৰষুণ অহা মইহে গম পাওঁ কাৰণ মোৰ যিহেতু প্ৰেচাব কৰিব লাগে সেইটো পইণ্টটো ভাঙি ভাঙিছে তেনেকুৱা নিচিনা অফ কৰিলেনে এইফালে মাইনা গৈ আছে পানী আনিবলৈ কাৰণ পানী আৰু আমাৰ গাঁৱত মানে দিয়া নাই এতিয়ালৈকে দিব আৰু A few moments later. Hey guys, ইফালে আজি আমি বনাবলৈ লৈছোঁ গাখীৰৰ আঙুলি পিঠা মই আগতে হায়দৰাবাদত এবাৰ বনাইছিলোঁ বহুত টেষ্টি আছিলে কিন্তু এতিয়া মই আমাৰ এইখিনি পিঠা বনাই দিব আৰু মই গাখীৰটো ৰেডি কৰিম মানে এয়া নাৰিকল অলপো দি দিম আৰু গাখীৰটো মানে কেনেকৈ পগাই মেলি যে বনাই সেনেধৰণে মই ৰেডি কৰিম বুলি ভাবিছোঁ আৰু আমাৰ এইটো পূৰা মঠি পেলাই ঠাণ্ডা পানী কুহুমীয়া পানী ল'ব লাগিব মা এইটো কুহুমীয়া অকণমান কুহুমীয়া পানী লৈ আৰু এইখিনি সেইদিনাখন যেনেকৈ
দেখাম বাৰু পানি লৈ পেলাই আৰু অকণমান নিমখ দি পেলাই এইখিনি মানে মঠি ল'ব লাগিব আটাৰ নিচিনাকৈ তাৰপিছত এনেকৈ এনেকৈ যে দিয়ে যে এনেকৈ আঙুলিটোৰ নিচিনা হয় যে তেনেধৰণে দি পেলাই গাখীৰত দি দিলেই হ'ল কিন্তু মই আপোনালোকক প্ৰথমতে গাখীৰটো ৰেডি কৰাটো দেখাম যে কেনেকৈ হয় আৰু অকণমান নাৰিকল দি দিলে এই সোৱাদটো ভাল লাগে মানে মই হায়দৰাবাদত দিয়া নাছিলোঁ কিন্তু ইয়াতে এতিয়া দি দিম আৰু এটা বস্তু দিম বুলি ভাবিছোঁ মানে বিচাৰি আছে যদি পায় সেইটো দিব পৰা যাব আৰু এটা বস্তু দিম সেইটো হৈছে কেশৰ ভাবিছিলোঁ অলপমান পাউডাৰ গাখীৰ আমূলজাতীয় এনেধৰণে দিম বুলি ভাবিছিলোঁ আছিলে কিন্তু মাইনে চাগে চাহ তাহত দি দিলে সেইকাৰণে এতিয়া নাইকিয়া বিচাৰি পোৱা নাই মানে আৰু সেইটোতে লাগি থাকিলে নহ'ব কাৰণ ব্ৰেকফাষ্ট খাব লাগিব কাৰণ ভোক লাগিছে মোৰ ভোক লাগিছে সেইকাৰণে আৰু এতিয়া আৰু দোকানৰ পৰা আনিও হেৰি নাই কাৰণ কাম কৰা মানুহ আহি গ'ল অলৰেডি এনেই আপোনালোকে পাউডাৰ গাখীৰ দিব পাৰে বহুত ধুনীয়া লাগে নহ'লে কণ্টেনশ্যন মিল্কটো যে সেইটোও দিব পাৰে মানে অকণমান গাঢ়া টাইপ হয় ন ভাল লাগে এতিয়া আৰু অকণমান পানী পানী টাইপ হ'ব আৰু নৰ্মেলি ইয়াতে এক লিটাৰ গাখীৰ লোৱা হয় কিন্তু মই ইয়াতে আধা লিটাৰতকৈ একদম কম লৈছোঁ গাখীৰ মানে আধা লিটাৰতকৈও কম লৈছোঁ এনেই আপোনালোকে এক লিটাৰ মানুহ সৰহ হ'লেতো বহুত লাগিব তেনেকুৱা ইয়াতে সেই কণ্টেনশ্যন মিল্ক দিলে আপুনি বেছি গাখীৰ ল'ব নালাগে কিন্তু এতিয়া নাই হ'ব আৰু পিছে পৰে আপোনালোকক একদম প্ৰপাৰ ৰেচিপি দিম ইয়াতে এতিয়া মই কেশৰ দুডাল প্ৰথমতে দি ল'ম এইফালে ইয়াতে অকণমান গৰম পানী কৰিলে আৰু ইয়াতে অলপমান পানী দি পেলাই আৰু অকণমান নিমখ দি এইটো এটা ডো বনাবলৈ মানে ডো বনাই আছে এইটো ৰুটিৰ সমান ৰুটিৰ নিচিনাকৈ বনাইছে বাৰু আৰু পিঠাটো যে আছিলে যে এইটো তেনেকুৱাই হয় তাতে চাই খালি পিঁয়াজ আৰু এইবোৰ কাটি জলকীয়া চলকীয়া কাটি আদা আদাও দিব লাগিব বা এইখনে ইমান হেৰি কৰিছে আদা দি পেলাই তেনেকৈ থপৰীয়া থপৰীয়া বনালে হ'ল প্ৰায় ৰেচিপিটো একেই আৰু ইয়াতে দিম এতিয়া চেনি একদম জুইটো কমাই দিছোঁ এতিয়াতে দিম মই নাৰিকল নাৰিকলো দি দিম মই অলপ সৰহকৈ এতিয়া অকণমান গাঢ়া টাইপ হ'ব চাগে চাওক ধুনীয়াকৈ চাইজত বনোৱা হৈ গ'ল এয়া এতিয়া এয়া গাখীৰখিনি মই পুনৰ গৰমাই আছোঁ এতিয়া ধুনীয়াকৈ অকণ অকণকৈ গৰম হৈছে মানে উতলিছে মই অলপ সময় অফ কৰি দিলোঁ এতিয়া এয়া মই এটা এটাকৈ দি যাম অকণমান উতলিবলৈ দিম বাৰু বিছমিল্লা এইফালে এতিয়া ইলাইচি দিম ইলাইচি লং ডালচেনি এডাল এডাল দি দিম এতিয়া মই ইলাইচি দিলোঁ এতিয়া এইখন দি মই অকণমান কম ফ্লেমত ঢাকনখন মাৰি দিছোঁ যাতে সিজি যায় অকণমান ঘি দি দিওঁ ভাল লাগে আৰু দিলে গোন্ধ এটা আহিব বুলিয়ে দিছোঁ এইফালে মায়ে ভাজি আছে এয়া নাৰিকল কাৰণ গোটেইখিনিতো মই ইয়াত দিব পৰা নাই বিছমিল্লা A few moments later. নখ কাটিবলৈ আহিছোঁ একদম দীঘল হৈ গৈছেগৈ দীঘল মানে কি বেছি নহয় আৰু কিন্তু বৰ এটা ভাল নহয় আৰু লগতে মই এই কালি দিনৰ ৰাতি আমাৰ আজি মানে এডিআইৰ পৰীক্ষা নাই জানো নেটটো কাটি থৈ দিছে যে সেইকাৰণে আজি ভিডিঅ' দিব নোৱাৰিম চাৰে চাৰিটালৈকে কাটিব বুলি কৈছে আৰু লগতে যে হেৰি বহুত বেছি মানে একদম কালিয়ে বিচাৰি থাকিলে নহয় ৰাতি চাৰে ছটামান বজাত বিচাৰি থাকিলে একদম সেইকাৰণে আকৌ নাইটি চাইটি সলনি কৰি ৰাতি আকৌ সেইকালৰ পৰা ধুই তাৰপিছতহে সেইটো পিন্ধি লৈছোঁ সেনেকুৱা মানে হৈছে আৰু তেতিয়া মই নখ কাটি ল'ম ভৰি নখ কাটিব নোৱাৰোঁ মাহঁতে পিছত কাটি দিব এতিয়া বহুত বিজি আছে সেইকাৰণে পিছত কাটি দিব হাতৰকেইটা কাটি ল'লোঁ এইফালে এয়া মচলা পিচি আছে মায়ে বনাবলৈ লৈছে কচু জ্বলা কচু বনাবলৈ লৈছে কচুকেইটা কি কৰিলা মা কচুকেইটা গাইজ এইফালে এয়া হৈছে কচু মানে জ্বলা কচু বনাইছে আৰু লগতে এয়া কি বনাইছে লেচেৰা মাহৰ ভাজি আৰু একদম পনীৰ বুলিটো আছে বাৰু আৰু এটা কথা দাইল এটা কমেণ্ট আহিছিলে যে কচু খালে তেওঁ মানে এগৰাকীয়ে বোলে কচু বনায় কিন্তু খালে খজুৱায় তেওঁ মই মাহঁতে কেনেকৈ বনায় সুধিছিলে চিম্পলকৈ বনায় কিন্তু কথা এইটো হ'ল কিছুমানৰ কিন্তু খজুৱায় আৰু কিছুমানৰ নখজুৱায় এইটো থাকেই চাগে কিছুমানৰ জন্মগতও থাকিব পাৰে কাৰণ আমাৰ এওঁ খজুৱায় আৰু মোৰ নখজুৱায় তো কথা সেইটোৱে জেনেটিকো হ'ব পাৰে আৰু লগতে দ্বিতীয়তে এইটো আৰু যে অকণমান
ধুই করে ললে হয়তো ভালকে ধুই করে সিজাই পেলে পানি পেলাই দিলে তো গোটে ভিটামিন গুছি যাব, সেখানে এবার ভালকে হ্যাঁ মো কইছো সেখানে ভালকে এবার ধুই করে লব। আর গাইজ এটা সময় হয়েছে কেটা বাজিছে না 6:39 আর আজি হে দুপুরিয়া ভাত খাই পেলাই মোৰ যে ইমান বেছি ভাগর লাগিলে মই একদম দুঘণ্টামান শুই দিলো, মানে মই ভাত খাই পেলাই অকণমান খোজকাঢ়িয়ে যে শুলো 4:30 উঠিছো, তারপরে নামাজ তোলা সেইবোৰত লাগোতে এনেকেই মানে সময়খিনি গুছি গলগে। আর বিশেষ একো কৰিবলগীয়া নাছিলে, কিন্তু এটা মায়ে বনাইছে পিঠা জানিছে এনেকুৱা ধৰণৰ পিঠা বনাই আছে। মই বৈছে এফালে গাখীর মানে খাইছোয়ে, কিন্তু এখন গাখীর মানে থাকে যাতে ঠান্ডা হয় আর মানে মানে প্রোটিন পাউডার দিয়ে মিলাই খাই দিম, কিন্তু ইয়াতকে অল্প সর গাখীর মানে অলরেডি সানিকে খাই দিল, কিন্তু প্রোটিন পাউডার তো নাখালে নহব না, সেইকারণে মানে প্রোটিন পাউডার দিয়ে খাম বারো এটা। তো এইখিন আলহামদুলিল্লাহ রাবিল মানে বল গাছ পাতি থাকি চলে বোলা কি হব মাইনা, গেছটো লেতেৰা হৈ আছে, আম্মায়ো গালি দি আছে, ও আমার মেচিনটো দেখুৱা নাই নহয়, এইয়া চাওক আমার মেচিনটো দেখছে। গাইজ এইফালে পিঠা বনোৱা হৈ গল, এতিয়া আমি খামহে আৰু দেই। A few moments later. Hi guys, পিঠা পানি খোৱা হল বাৰু, তাৰপিছতে মামী হত আহিলে, মামীয়ে মোৰ কাৰণে আনিছে ভাত, লোচালি হলেহে দিয়ে, ইয়াতে যেনেকে চলিছে আৰু মামীয়ে এনেকে ইয়াতে ৰেচমিনো আছে ন তাইকে দিলে যে ভাবিছে চাগে এইবোৰ চাগে লোভ লাগি আছে, সেইকাৰণে একো দি দিওঁ, নলগা নহয় বাৰু লাগিবই, কাৰণ মই যেতিয়া তাত আছিলোঁ তেতিয়াতো মইতো কাৰো তেনেকুৱা বিশেষ মানুহৰ হাতৰ খাবলৈ পোৱা নাছিলোঁ, তো ইয়াতে আৰু কাৰোবাৰ কাৰোবাৰ বেলেগ বেলেগ হাতৰ জুতি খাই মোৰ ভাল লাগে, তো সেইকাৰণে বুজি পালে বাৰু বা যিয়ে হওক। এতিয়া কি কি আনিছে তাকে দেখা, এইফালে আনিছে এয়া ভাত, তাৰপিছতে এয়া চাওক বেঙেনা দিয়া, এয়া বেঙেনা আলু দিয়া মাছ, আৰু এইফালে যোৱা হ'ল দেই এইবোৰ। আৰু ইয়াতে যে এনেকুৱা এটা আঞ্জা বনোৱা হৈছে যিটো ৰঙালাও দি বনাইছে, ইমান বেছি মোৰ খাবলৈ মন গৈ আছিলে আৰু একদম তেনেকৈ বনাই দিছে যে একদম বহুত বেছি ভাল লাগিছে আৰু মনটো। তো এয়া আজি আমাৰ ভাত, তো মই খাই লওঁ আৰু মাহঁতেও খাব একেলগে, মানে কি আমাহঁতে যি বনাইছে এতিয়া তেওঁলোকে তেনেকৈ দিয়ে খাব, মিক্স কৰি চবেই একেলগে খাওঁ। ঠিক আছে আমি ভাতকেইটা খাই লওঁ। সেই গাইজ কথা এটা কওঁ বুলি ভাবিলোঁ, আৰু আজি হৈছে নেক্সট ডে, আৰু এইটো কথা কৈ ভিডিঅ'টো মই শেষ কৰি দিম। কথাটো হ'ল যে মই মানে মোৰ সৰু শাহুৰ ঘৰত যাম নে নাযাম বা তাত নাথাকোঁ নেকি এনেকুৱা ধৰণৰ মোৰ প্ৰশ্ন আহি আছিলে, আৰু আচলতে মানে কি জানেনে, আচলতে তাত মই বৰ্তমান নাযাওঁ, কিহৰ কাৰণে আপোনালোকে এতিয়া দেখিছেই যে মোৰ এতিয়া 8 মাহ এণ্ট্ৰি হ'ব আৰু, সোমোৱা নাই দেই এতিয়ালৈকে, সোমামহে 7 মাহ সম্পূৰ্ণ হ'ব আৰু, আৰু মানে একদম সোনকালতে সোমাব ধৰি লওক নেক্সট মাহৰ আৰম্ভণিতে, তো সেইকাৰণে ধৰি লওক যিহেতু মই মানুহজনৰ লগত নাই, আৰু এতিয়া মই কালি অনুভৱ কৰিছোঁ যে কালি দুপৰীয়া ভাত খাই মোৰ বহুত বেছি ভাগৰ লাগিছে, আৰু মানে এতিয়া যেন মই বেলেগৰ অকণমান সহায় ল'বলগীয়া হয়, আৰু তাৰপৰা অহাৰ একমাত্ৰ কাৰণো হ'ল যে মোৰ লাষ্ট ট্ৰাইমেষ্টাৰটো অকণমান কষ্টও হ'ব পাৰে, আৰু এওঁ মোক কৈছিলে যে প্ৰথম ল'ৰা ছোৱালী জন্ম দিবলৈ মাকৰ ঘৰলৈ যাই যোৱা, নৰ্মেলি একো নহয় তুমি যোৱা নিশা টাইপৰ, তেওঁৱে মোক ইনচিষ্ট কৰিছিলে মানে জোৰ কৰিছিলে, আৰু তাৰ ৰেচমিনীয়েও কৈছিলে যে তোমাৰ অকণ কষ্টও হ'ব পাৰে, আৰু হয়তো সেইটো হয় চাগে, কিন্তু প্ৰেগনেঞ্চি বেলেগ ভেদে বেলেগ বেলেগো হয়, চবৰে যে দিগদাৰ হ'ব সেইটোও নহয়, কিন্তু লাষ্ট ট্ৰাইমেষ্টাৰকেইটাতো অকণমান লাষ্ট ট্ৰাইমেষ্টাৰটোতো অকণমান কষ্টকৰ থাকেই, তো তাত থাকিলে আমাৰ তাত এখন ফাৰ্মো খোলা হৈছে, যাৰ কাৰণে তাতে মানে শাহুমা আৰু শহুৰা বা বিজি থাকিবলগীয়া হয়, দুটা মানুহ লগাইছে বাৰু তথাপিতো, আৰু লগতে মোৰতে ভৰি চৰিও বিষাই কৰি থাকে, আৰু সেইবোৰতো আপোনালোকে জানে, এইবোৰ মাইনাই চাইনাই পিটিকি থাকে বা মাও পিটিকি থাকে, এতিয়াতো আমাৰ কাম কৰা মানুহ লাগি আছে, তাৰ মাজতো যিমানখিনি কৰিব পাৰে কৰি থাকে আৰু, তো সেইকাৰণে মই আচলতে নাযাওঁ বুলি ভাবিছোঁ, মানে নাযাওঁ মানে তেনেধৰণে মানে ভাবি লোৱা হৈছে কথাটো, আৰু পিছৰখিনি পিছৰ কথা, কিন্তু বৰ্তমান চিনা কথা, আৰু এইটো আৰু কোনেও এইটো বস্তু বেয়া পোৱা কথা ন, বেয়া নাই পোৱাতে আমাৰ ঘৰ ইখন ঘৰৰ পৰাও, কাৰণ কিহৰ কাৰণে এইটো বস্তু নৰ্মেল কথা হয়, কাৰণ প্ৰথম মই প্ৰথম এটা বেবী জন্ম দিবলৈ দিম, আৰু মোৰ এটা গাত এটা হিউমেন বিং ডাঙৰ হৈ আছে, হয়নে নহয়, তো মোৰ কেতিয়াবা ৰিয়েক্ট কেনেকুৱা হৈ যায় মানে আপুনি বুজিব নোৱাৰে, কেতিয়া কালিয়ে গাটো মোৰ অকণমান হেৰিকৈ গৈছে আৰু, সেইকাৰণে কালি কিন্তু ভিডিঅ' লাগিলেই নিদিলোঁ, কালি যিহেতু নেটৰ প্ৰব্লেম আছিলে যাৰ কাৰণে সেইটো ভিডিঅ'ত কোৱা নহ'ল, কিন্তু বহুত কালি ভাগৰুৱা যেন লাগিছে আৰু তেনেকুৱা নিচিনা মোৰ অনুভৱ হৈছে আৰু,
কিন্তু এটা আজি কেনে যায় সেটা না জানো, কিন্তু যাকালি অল্প কোথাও দুপুরিয়া ভাত খাই মোট সদায় মানে কালি বহু বেশি ভাগর লাগছে। এই মো ছমাহতো আসে তাত থাকতে, কিন্তু এটিও হয়েছে আর মানে এই বস্তু তো তে নিচি কথা কথাবর তে হয়। আশা করছো আপনাদের বুঝি পাইছে সাকে, আর আর যেহেতু আপনাদেরও মাইকী মানুষে চাই আছে ভিডিও, তো আপনাদের বুঝি লব যে হাজবেন্ড নোহাক এইটু গাত হাজবেন্ডর ঘর থাকাটো বা থাকিব মো পারিম না নয় সেটা আপনাদের নিজে বুঝি লব। কিছু কমেন্ট করে মানে করোতে আপনাদের নিজে বুঝবসন যে এই বস্তু কেন ধরনের হেরি হয়, কারণ হাজবেন্ড এটাতো এই সময় হাজবেন্ডর সবতকে বেশি প্রয়োজন হয় মানে বহুত বেশি আর তার মাজতো হয়তো ফুলফিল যেখিনি ধর করব হয়তো মায়ে চাকি করব আর সেই কারণে হরিণক কাটিব নো মাহাতে পিছত কাটি দিব, এটা বহুত বিজি আছে। মানে সেইকাৰণে মানে আসলতে প্রশ্নটা করতে আপনাদের বুঝি লব আর বারো ঠিক আছে, আজির ব্লগটা এনেকৈ শেষ করছো, যদি পারে চ্যানেলটা সাবস্ক্রাইব করব, লগতে ভিডিওটা লাইক করব। আজিলে আইছো, বাই।